ইণ্ডিয়ান ৰেলৱেৰ ফালৰ পৰা বহুকেইটা পদ মুকলি হৈছে। ইয়াত পুৰুষ আৰু মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰোঁতে আপোনাৰ কোনো ধৰণৰ ফিজ দিব নালাগে। আপুনি যদি ক্লাছ 10 বা ক্লাছ 12 পাছ কৰা থাকে, লগতে যদি আপুনি ITI পাছ কৰা থাকে, তেতিয়াহ'লে আপুনি এই পদবোৰৰ বাবে আবেদন কৰিব। ইয়াত মুঠতে আপোনাৰ 374টা পদ মুকলি হৈছে। আপুনি ইয়াত চেলাৰী প্ৰদান কৰিব 50,000 লৈকে পাৰ মাহত আপুনি চেলাৰী প্ৰদান কৰিব। তো এই পদবোৰৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব আৰু আবেদন কৰাৰ বাবে কি নথিপত্ৰ লাগিব, ইয়াৰ বিষয়ে সম্পূৰ্ণ ভিডিঅ' লৈ আছোঁ। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ যে আপোনালোকে যদি আছাম অনলাইন টেক্স চেনেলক ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। কাৰণ ইয়াত আপোনাৰ ইণ্ডিয়ান ৰেলৱে বা ইণ্ডিয়ান আৰ্মি যিবিলাক জব আছে বা বেংকৰ যিবিলাক জব আছে, এই সকলো ধৰণৰ ভিডিঅ' আপোনাৰ এইটো চেনেলত পাই থাকিব। তো বন্ধু, ইয়াত কৈছে ইণ্ডিয়ান ৰেলৱে BLM এপ্ৰেণ্টিছ ৰিক্ৰুইটমেণ্ট 374টা পদ ওলাইছে। ইয়াত কৈছে যে আপোনালোকৰ যিটো অৰ্গেনাইজ কৰিছে বেনাৰস লেমনেটিভ ৱৰ্ক ৰেলৱে BLM, যিটো নেম অফ দ্য পোষ্ট ওলাইছে সেইটো হ'ব ফৰ ITI। দুটা পোষ্ট ওলাইছে। ইয়াত ITIৰ কাৰণে 300টা পদ ওলাইছে আৰু আপোনাৰ নন ITI বাবে 74টা পদ ওলাইছে। আপুনি যে ITI কৰা থাকে, তেতিয়াহ'লে আপোনাৰ ITI বাবে আপোনাৰ ফিটাৰ, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, পেইণ্টাৰ, মেচিনিষ্ট এইবোৰৰ পদ আছে। আৰু আপোনাৰ যিবিলাক নন ITI আছে, অৰ্থাৎ আপুনি মাত্ৰ ক্লাছ 10 পাছ কৰিছে, তেতিয়া সেইবিলাক নন ITI বুলি ক'ব। সেইবিলাক ফিটাৰ, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, মেচিনিষ্ট এইবিলাক পদ হয়। এই টোটেল ভেকেঞ্চি 374টা পদ আছে। ইয়াত আমি অনলাইন যোগে এপ্লাই কৰিব পাৰিব। অনলাইন যোগে এপ্লাই কৰাৰ বাবে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি দিম। ইয়াৰ পৰা গৈ ডাইৰেক্ট আপুনি এপ্লাই কৰিব। ইয়াত আপুনি এপ্লাই কৰোঁতে আমাৰ কোনো ধৰণৰ পৰীক্ষা বা এক্সাম নহয়, অনলি আপোনাৰ মেৰিটৰ ওপৰত আপোনাৰ চিলেকশ্যন হ'ব। ইয়াত কৈছে এপ্লাই কৰোঁতে অল ইণ্ডিয়া কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। ইয়াত কৈছে মিনিমাম হ'ল 15 ইয়াৰ্ছ, 15 বছৰ হ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু মেক্সিমাম হ'ল 24 ইয়াৰ্ছ মেক্সিমাম। ইয়াত কৈছে যে আপোনালোকৰ আদাৰ কেণ্ডিডেট যিবিলাক আছে 100 টকা দিব লাগিব ফৰ্ম ফিল আপ কৰাৰ সময়ত। আৰু যদি ST বা SC বা PWD এইবিলাকৰ কাৰণে কোনো ধৰণৰ ফিজ দিব নালাগে। তো পেমেণ্ট আপোনাৰ অনলাইন যোগে কৰিব পাৰিব, ক্ৰেডিট, ডেবিট, নেট বেংকিং। ইয়াত কৈছে যে নন ITI হেভ পাছ ক্লাছ 10 মেক্সিম এক্সাম আণ্ডাৰ ক্লাছ 10 চিষ্টেম ইটছ ইভিলেঞ্চ ফৰ ITI হেভ পাছ ক্লাছ 10। ইয়াত কৈছে যে আপোনালোকক অনলাইন যোগে এপ্লাই কৰোঁতে আপোনাৰ 15 জানুৱাৰীৰ পৰা অনলাইন যোগে এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গৈছে। আৰু লাষ্ট ডেট হ'ল 15 ফেব্ৰুৱাৰী, অৰ্থাৎ এমাহ আছে। আৰু আপোনাৰ 15 ফেব্ৰুৱাৰীলৈকে আপোনাৰ লাষ্ট ডেট। তো আপোনাৰ পে'মেণ্ট ফিজ আপোনাৰ 17 ফেব্ৰুৱাৰীলৈকে পে'মেণ্ট আপোনাৰ কৰিব পাৰিব। তো বন্ধুসকল, প্ৰথমতে আপোনাৰ ৰেজিষ্টাৰ কৰি ল'ব। দেখা পাইছে বন্ধুসকল, প্ৰথমে ৰেজিষ্টাৰ পৰা লগ ইন কৰি ল'ব, ডাউনলোড নটিফিকেশ্যন কৰি ল'ব পাৰে বা জব অফিচত যাব পাৰে। তো এইখনে আছে সৰু ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। আজিলৈকে এইখিনিতে।